ওলাই আহিছোঁ জীৱনৰ এক নতুন সংজ্ঞা বিচাৰি, নিস্তব্ধতাৰ মেৰপাকত আবদ্ধ হ'বলৈ, যান্ত্ৰিকতাক দূৰতে থৈ এক নতুন আলোকত আলোকিত হ'বলৈ, এক অন্তহীন পৰিসীমা, এটি মিঠা সুবাস। দূৰণিৰ সেই বেলিটোৱে যেন মোলৈ চাই হাঁহিছে, ময়ো মিচিকাই দিলোঁ। কৃত্ৰিমতা নাই, নাই অন্ধপ্ৰেমৰ ব্যাকুলতা। সৌ চৰাইজাক চোৱাচোন, হয়তো নিজৰ বাহুলৈ উভতিছে। সোঁ হাতৰ আঙুলিকেইটাক ব্যস্ত কৰি ৰখা মোবাইলটো এতিয়া মোৰ লগত নাই, তাৰ অনুপস্থিতি অনুভৱো কৰা নাই। আজি মই নষ্টালজিক হৈ পৰিছোঁ, গীতৰ কলি এটা গুণগুণাব মন গৈছে। আজি কিয় বাৰে বাৰে মনে যে মোক বিচাৰে, আচলৰে বাজুৰণীয়া আজি যে উদাসী সন্ধিয়া। কলেজত প্ৰায়ে গুণগুণাওঁ, আৰু আজি যেন প্ৰকৃতিয়ে প্ৰতিটো সুৰ আঁকোৱালি ল'লে। লুইতৰ পানীৰ চিকমুকনিত মই যেন নিজক এক নতুন ৰূপত আৱিষ্কাৰ কৰিলোঁ, এক নব্য আভূষণেৰে আবৃত্ত এটি নতুন জীৱনৰ এই আৰম্ভণি।